ছাত্ৰ ছাত্ৰীসকল আজি আমি ক্লাছ ছিক্সৰ প্ৰথম চেপ্তাৰ আফটাৰনুন অনে হিল নামৰ কবিতাটো অসমীয়াত সহজকৈ আলোচনা কৰিম আশা কৰিছো তোমালোকে বুজি পাবা আফটাৰনুন অন এই হিল কবিতাটো এটি প্ৰাকৃতিক বিষয়ক কবিতা আহাচোন চেপ্তাৰটোৰ আৰম্ভণিতে কি দিছে আমি চাওঁ লুক এট দি পিকচাৰ্ছ হুইচ ওৱান হেভ ইউ চিন ইন ৰিয়েল লাইফ উট এ ট্ৰিক

ৰাইড চিন দিবলৈ হৈছে আৰম্ভণিতে চি অৰ্থাৎ সাগৰ হিলাৰ এই ডিজাৰ্ট অৰ্থাৎ মৰুভূমি এই ৰিভাৰ নদী এই ক্লাউড ক্লাউড ছাত্ৰীসকল সাগৰৰ পাৰৰ ওখ ওখ কৰা আহাচোন আমি কবিতাটিৰ মাজলৈ যাওঁ ইয়াতে লিখা আছে লেটছ ৰিচাইড এ পইণ্ট এবাউট দি পইণ্টছ ভিজিট টু এ হিল ইন এণ্ড আফটাৰনুন ইয়াত কবিয়ে আবেলি সময়ত পাহাৰৰ ওপৰত কটোৱা এটি আবেলিৰ মধুৰ বৰ্ণনা আগবঢ়াইছে আহাচোন আমি কবিতাটিৰ প্ৰথম স্তৱকৰ মাজলৈ যাওঁ আফটাৰনুন অন এ হিলইল বিচিং হাণ্ড্ৰেড ফ্লাৱাৰনুন অন এ হিলাৰৰ এটি আবেলি আই উইল বিচ থিং ছাত্ৰ ছাত্ৰীসকল গ্লেডিছ থিং শব্দটোৱে সুখী হোৱা বুজাইছে মই আটাইত সুখী হম আণ্ডাৰ দি চান অৰ্থাৎ সূৰ্যৰ তলত ছাত্ৰ ছাত্ৰীসকল আণ্ডাৰ দি চানটোৰ অৰ্থ মুকলি আকাশৰ তলত বুজাইছে আই উইল টাচ এই হাণ্ড্ৰেড ফ্লাৱাৰ্চ শব্দটোৰ অৰ্থ হ'ল স্পৰ্শ কৰা এই হাণ্ড্ৰেড ফ্লাৱাৰ্চ হাণ্ড্ৰেড ফ্লাৱাৰ্চটো শব্দটোৱে কবিতাটোত বহুতো ফুল স্পৰ্শ কৰাৰ কথা বুজাইছে এণ্ড নট বিগ ওৱান আৰু এপাহো নিচিঙো আহাচোন আমি প্ৰথম স্তৱকটোৱে কি বুজাইছে তাক এবাৰ আকৌ চকু ফুৰাই চাওঁ কবিয়ে বুজাব বিচাৰিছে যে মই আটাইতকৈ সুখী হ'ম মুকলি আকাশৰ তলত মই বহুতো ফুল স্পৰ্শ কৰিম আৰু এপাহো নিচিঙো অৰ্থাৎ কবিয়ে মুকলি আকাশৰ তলত আটাইতকৈ সুখী হ'ব তাত যিবোৰ ফুল থাকিব সেইবোৰ এপাহো মিচিঙে সেই কথাটোকে বুজাইছে আহাচোন আমি ছেকেণ্ড ষ্টৱকটো বুজিবলৈ চেষ্টা কৰো আই উইল লুক এট ক্লিপচ এণ্ড ক্লাউড মই সাগৰৰ ওখ ওখ গৰা আৰু দাৱৰ চাই থাকিম উইথ ৱাইট আইজ শান্ত চকুৰে গ্ৰাছ লগতে কবিয়ে চাব বিচাৰে বতাহে কেনেকৈ ঘাঁ লৰাই তললৈ দিছে এন দি ই আকৌ কব বিচাৰিছে কবিয়ে শান্ত চকুৰে সাগৰৰ পাৰৰ ওখ ওখ গৰা আৰু ডাৱৰ চাব বিচাৰিছে লগতে কবিয়ে চাব বিচাৰিছে বতাহৰ লহৰত ঘাঁহ বনবোৰ কেনেকৈ তললৈ পৰি গৈছে আৰু কেনেকৈ ওপৰলৈ উঠি গৈছে আহাচোন আমি থাৰ্ড ষ্টৱকটোত তৃতীয় ষ্টৱকটোত কি কৈছে তাকে বুজিবলৈ চেষ্টা কৰো এন হুৱেন লাইটছ বিগিন টু শ্ব' আপ ফ্ৰম দি টাউন আই উইল মাৰ্ক হুইচ মাছ বি মাইণ্ড এণ্ড ডেন ষ্টাৰ্ট ডাউন আৰু সন্ধিয়া যেতিয়া পাহাৰৰ ওপৰৰ পৰা কবিয়ে চহৰখনৰ লাইটবোৰ জ্বলি উঠা দেখিব আই এই ৱাট পাহাৰৰ ওপৰ পৰা নামি আহিবোৰ জৰিয়তে কবিয়ে বুজাব বিচাৰিছে যে কবিয়ে পাহাৰৰ ওপৰৰ পৰা যেতিয়া চহৰখনৰ লাইটবোৰ জ্বলি থকা দেখিব তেতিয়া তাৰ পৰাই কবিয়ে নিজৰ ঘৰটোৰ লাইট জ্বলি থকা লাইটকেইটা চিনি পাব আৰু পাহাৰৰ ওপৰৰ পৰা নিজৰ ঘৰৰ অভিমুখে উভতি আহিব ছাত্ৰ ছাত্ৰীসকল আশা কৰিছো কবিতাটো তোমালোকে বুজি পালা যদি বুজি পোৱা নাই কমেণ্ট কৰিবা আগন্তুক চেপ্তাৰবোৰ ইয়াতকৈ ভালকৈ অসমীয়াত আলোচনা কৰিবলৈ চেষ্টা কৰিম ধন্যবাদ